চেনেল চ' আজি তোমালোকক মই ক্লাছ 11 ফিজিক্সৰ তোমালোকৰ এটা ইম্পৰ্টেণ্ট টপিক থাকি গৈছিলে ইণ্টিগ্ৰেশ্যন। এইটো বেচিকেলি মেথমেটিকেল টুল হয়, মানে এইটো চেপ্টাৰ নম্বৰ 3টোত ইউজ হৈছে, মোশ্যন ইন এ ষ্ট্ৰেট লাইন। এইটো মেইনলি ক্লাছ 12ৰ মেথছত আছে, কিন্তু যদি এই চেপ্টাৰটো তোমালোকে নাজানা এতিয়া এই টপিকটো, এই চেপ্টাৰটো কৰাত অলপ টান হ'ব। গতিকে ইণ্টিগ্ৰেশ্যন পাৰ্টটো আজি পুৰা কমপ্লিট শিকাই দিম, আৰু আজিৰ ভিডিঅ'টোত ইণ্টিগ্ৰেশ্যন তোমালোকে চোৱাৰ পিছত মোশ্যন ইন এ ষ্ট্ৰেট লাইন চেপ্টাৰটো গোটেইবোৰ কুৱেশ্যন কৰিব পাৰিবা। চ' আজি আমি ইণ্টিগ্ৰেশ্যন চেপ্টাৰটো ডিছকাছ কৰিম, ঠিক আছে? মই ইণ্টিগ্ৰেশ্যন, এতিয়া তোমালোকে ইণ্টিগ্ৰেশ্যন মানে কি জানিব লাগিব। ফাৰ্ষ্ট, ইণ্টিগ্ৰেশ্যন ৱৰ্ডটো কিহৰ পৰা আহিছে? ইণ্টিগ্ৰেট, এইটো বস্তুৰ পৰা আহিছে। ইণ্টিগ্ৰেট, ইণ্টিগ্ৰেট মানে কি হয়? চাম কৰা, মানে এড কৰা, মানে এড। চ' ইণ্টিগ্ৰেশ্যনত আমি কি কৰোঁ? এড কৰোঁ। এতিয়া এড কেনেকৈ কৰোঁ সেইটো জানিব লাগিব, বাট তাৰ আগতে তোমালোকে জানিব লাগিব যে ইণ্টিগ্ৰেশ্যনটো আমি ইউজ কিয় কৰি আছোনো এতিয়া, ঠিক আছে? এতিয়া তোমালোকৰ ফিজিক্সৰ 3rd চেপ্টাৰটোত ইউজ হ'ব ইণ্টিগ্ৰেশ্যন, মোশ্যন ইন এ ষ্ট্ৰেট লাইন। তাত এতিয়া আমি জাষ্ট বেচিকবিলাক জানিলেই হ'ল, ঠিক আছে? এতিয়া জাষ্ট বেচিক ইণ্টিগ্ৰেশ্যনখিনি জানিলেই হ'ল, কাৰণ আমি ভেলোচিটি, এক্সিলাৰেশ্যন এইবিলাক উলিয়াওঁতে ইণ্টিগ্ৰেশ্যন ইউজ হয়। বাট তোমালোকে ক্লাছ 12ত যেতিয়া যাবা, তেতিয়া তাত মেথছত ইণ্টিগ্ৰেশ্যনৰ ওপৰত এক্সট্ৰা বহুত ডাঙৰ চেপ্টাৰ এটা আছে, সেইটো তেতিয়া ভালকৈ পঢ়িব লাগিব। এতিয়া জাষ্ট এতিয়া তোমালোকে 11ৰ কাৰণে যিখিনি দৰকাৰী মই সেইখিনিয়ে এইটো ভিডিঅ'ত দি দিম, ঠিক আছে? চ' এতিয়া তোমালোকে ভেলোচিটি, মই তোমালোকক ইনষ্টেণ্টেনিয়াছবিলাক পঢ়াইছিলোঁ নহয়, ইনষ্টেণ্টেনিয়াছ ধৰা ভেলোচিটি ইয়াত পঢ়োৱা আছে। ইনষ্টেণ্টেনিয়াছ ভেলোচিটি মানে কি আছিলে? ভি, আৰু সেইটোৰ ফৰ্মুলা কি আছিলে? ডি এছ বাই ডি টি আছিলে, হয়নে? মানে ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগে, ভি যদি হয় ডি এছ বাই ডি টি, ঠিক তেনেকৈ এক্সিলাৰেশ্যন যদি হয় তেতিয়া ডি ভি বাই ডি টি। এইখিনি চাগে তোমালোকৰ মনত আছে, হয় নহয়? গতিকে এতিয়া তোমালোকক এতিয়া ইণ্টিগ্ৰেশ্যনটো কিয় ইউজ হ'ব ইয়াত? ইণ্টিগ্ৰেশ্যনটো ইউজ ক'ৰ পৰা আহিব সেইটো জানিব লাগিব। এইবিলাক কি কৰি আছোঁ আমি? ডিফাৰেঞ্চিয়েশ্যন, ঠিক আছে? এতিয়া ইণ্টিগ্ৰেশ্যন ক'ত ইউজ হ'ব সেইটো জানিবা। মই এতিয়া সেইটো বস্তু তোমাক দেখা তোমালোকক দেখাই আছোঁ। ধৰা তোমালোকক দিয়া আছে ডিছপ্লেচমেণ্ট, ধৰা ডিছপ্লেচমেণ্ট দিয়া আছে এক্স স্কুৱেৰ প্লাছ 2x, ধৰা ডিছপ্লেচমেণ্ট দিয়া আছে এনেকুৱা টি স্কুৱেৰ প্লাছ 2t। তোমালোকে উলিয়াব লাগে ভেলোচিটি কিমান হয়। চ' ভেলোচিটি আমি কেনেকৈ উলিয়াওঁ? ডি এছ বাই ডি টি কৰিব লাগে, চিম্পলি কৰি দিয়া, ডিফাৰেঞ্চিয়েশ্যন অফ টি স্কুৱেৰ প্লাছ 2t, সেইটো দিয়া আছে। চ' এইটো ডিফাৰেঞ্চিয়েশ্যন কেনেকৈ কৰে তোমালোকক মই ডিফাৰেঞ্চিয়েশ্যন শিকোৱাই আছে। চ' 2t হ'ব প্লাছ 2 হ'ব, আমি ভেলোচিটি পাই গ'লোঁ, ঠিক আছে? কিন্তু যদি তোমালোকক কুৱেশ্যনত এনেকৈ দিয়া আছে, কুৱেশ্যনটো এনেকৈ আছে, ভেলোচিটি হ'ল 2t প্লাছ 2, তোমালোকে উলিয়াবা ডিছপ্লেচমেণ্ট কিমান হয়। এতিয়া কেনেকৈ উলিয়াবা? তোমালোকে ডিছপ্লেচমেণ্টৰ পৰাহে ভেলোচিটিটো উলিয়াব জানা। কি হয়? ভেলোচিটি ইকুৱেল টু ডি এছ বাই ডি টি। বাট তোমালোকক যদি এছটো উলিয়াব দিয়ে, ভেলোচিটি দিয়া আছে এনেকৈ, ভেলোচিটি দিয়া আছে এছটো উলিয়াব দিয়ে, তেতিয়া কেনেকৈ কৰিবা? তেতিয়া এছৰ ফৰ্মুলাটো হ'ল ইণ্টিগ্ৰেশ্যন কৰিব লাগিব তেতিয়া ভি ডি টি, ঠিক আছে? এইটো বস্তুত তেতিয়া ইউজ হ'ব, গম পালা? মানে তোমালোকে যদি বুজা নাই, জাষ্ট মই এটা কথা মনত ৰাখা, ইণ্টিগ্ৰেশ্যন ইকুৱেল টু ৰিভাৰ্চ প্ৰচেছ, লিখি থৈ দিয়া ৰিভাৰ্চ প্ৰচেছ অফ ডিফাৰেঞ্চিয়েশ্যন, মানে ডিফাৰেঞ্চিয়েশ্যনৰ ৰিভাৰ্চ প্ৰচেছটো হ'ল ইণ্টিগ্ৰেশ্যন। মানে ইণ্টিগ্ৰেশ্যন যোনটো হয় ডিফাৰেঞ্চিয়েশ্যন দুটা উল্টা হয়, কেনেকৈ উল্টা হয় অলপ পিছত শিকি থাকিবা, মানে ফাৰ্ষ্ট আমি বেচিকখিনি জানি ল'ব লাগিব। চ' বেচিকখিনি জানি লোৱা, ঠিক আছে? এতিয়া ইণ্টিগ্ৰেশ্যন মানে হয় কি সেইটো জানি লোৱা ফাৰ্ষ্ট। ইণ্টিগ্ৰেশ্যন তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত ক্লাছ 11ৰ কাৰণে ইণ্টিগ্ৰেশ্যন যিমান লাগে গোটেইখিনি জানি যাবা। ধৰা এডাল এনেকুৱা গ্ৰাফ এডাল আছে, ঠিক আছে? চ' ইণ্টিগ্ৰেশ্যন মানে কি হয় জানানে? এৰিয়া আণ্ডাৰ ডেট কাৰ্ভ, এৰিয়া আণ্ডাৰ ডেট কাৰ্ভ, এৰিয়া আণ্ডাৰ এ কাৰ্ভ হয় মানে। আৰু ইণ্টিগ্ৰেশ্যনটো সদায় এনেকৈ লিখে, ধৰা এটা যিকোনো এটা বস্তু ইণ্টিগ্ৰেশ্যন উলিয়াব লাগে, ভি উলিয়াব লাগে, ভি ডি এক্স তেনেকৈ লিখে, ঠিক আছে? এতিয়া ইণ্টিগ্ৰেশ্যন মানে এৰিয়া আণ্ডাৰ ডেট কাৰ্ভ, ডিফাৰেঞ্চিয়েশ্যন মানে কি বুলি কৈছিলোঁ মই তোমালোকক ক্লাছত অলৰেডি কোৱা আছে, ডিফাৰেঞ্চিয়েশ্যন মানে কি হয়? শ্লোপ অফ এ কাৰ্ভ, কাৰ্ভৰ শ্লোপডাল যদি উলিয়াব কৰে তেতিয়া উলিয়াব লাগে ডিফাৰেঞ্চিয়েশ্যন। আৰু ইণ্টিগ্ৰেশ্যন মানে এৰিয়া উলিয়াব লাগে, মানে ধৰা এই এইডাল গ্ৰাফৰ তোমালোকৰ ইণ্টিগ্ৰেশ্যন কৰিব লাগে, তেতিয়া তোমালোকে এই এৰিয়া এই এক্স এক্সিছৰ লগত, মানে এইডাল ধৰা কাৰ্ভডাল এনেকুৱা ভি, ধৰা কাৰ্ভডাল ফাংচনটো ভি হয়, যদি তোমালোকক কয় ইণ্টিগ্ৰেশ্যন ভি ডি এক্স, তেতিয়া কি কৰিব লাগে? এক্স এক্সিছৰ লগত, মানে এক্স এক্সিছ এডাল, তাৰ লগত এই ভি কাৰ্ভডালে যোনখিনি এৰিয়া কৰিছে সেইখিনি হ'ল, সেইটোক কোৱা হয় ইণ্টিগ্ৰেশ্যনটো।
ঠিক আছে, সেইটো বস্তু মনত ৰাখা। ইমান বেচিক ডিটেইলছত এতিয়া যাব নালাগে, বিকজ তোমালোকক যিখিনি ফৰ্মুলা দৰকাৰ হয় সেইখিনি জানিলে হ'ল। টুৱেলভত তোমালোকে ভালকৈ শিকিব লাগিব এইটো বস্তু। চ' ইণ্টিগ্ৰেশ্যন মানে কি হয়, এৰিয়া আণ্ডাৰ ডেট কাৰ্ভ হয়, মানে ইণ্টিগ্ৰেশ্যন কৰিলে আমি এৰিয়াটো পাওঁ। ঠিক আছে, এতিয়া তোমালোকে ইণ্টিগ্ৰেশ্যন দুটা টাইপৰ আছে সেইটো জানিব লাগিব। ইণ্টিগ্ৰেশ্যন দুটা টাইপৰ আছে, ঠিক আছে, এটা হ'ল ডেফিনিট, এটা হ'ল ইনডিফিনিট। ডেফিনিট আৰু ইনডিফিনিট এই দুটা বস্তু মনত ৰাখা। এতিয়া কোনটো কি হয় সেইটো জানিব লাগিব, বাট তাৰ আগতে তোমালোকে ফৰ্মুলাখিনি জানিব লাগিব ইণ্টিগ্ৰেশ্যনৰ। চ' এতিয়া ডেফিনিট আৰু ইনডিফিনিট এইটো বস্তু মনত ৰাখা। এতিয়া তোমালোকক মই ফৰ্মুলাখিনি দেখাই আছোঁ। এতিয়া তোমালোকে ইয়াত যোনবিলাক ফৰ্মুলা দেখিছা ন, এই এতিয়া যোনখিনি ভিডিঅ'টোত যোনখিনি ফৰ্মুলা দেখি আছে 10টা আছে, তোমালোকে এক্সট্ৰাকৈ নিজে ভিডিঅ'টো পজ কৰি লিখি লোৱা আৰু টেবুলৰ আগত আঁৰি থৈ দিয়া, কাৰণ গোটেইকেইটা মনত ৰাখিব লাগিব। বাট ফাৰ্ষ্ট যোনটো ফৰ্মুলা হয় সেইটোৰ ওপৰতে তোমালোকৰ এতিয়া ফিজিক্সত বেছি কুৱেশ্যন আহিব, ঠিক আছে। আৰু এটা আৰু দুটামান আৰু এটা ফৰ্মুলা তোমালোকৰ থাকি গৈছে, সেইটো মনত ৰাখিবা, ইণ্টিগ্ৰেশ্যন অফ ই টু দি পাৱাৰ এক্স ডি এক্স যদি হয় সেইটো ই টু দি পাৱাৰ এক্স প্লাছ চি ছেম থাকে মানে, এইটো লগত লৈ লিখি থৈ দিবা, এইটো মানে 11 নম্বৰত আহিব, ঠিক আছে। এইখিনিলৈকে মনত ৰাখিবা। এতিয়া তোমালোকে জানিব লাগিব মানে ফাৰ্ষ্ট ফৰ্মুলাটো জানিব লাগিব, ফাৰ্ষ্টটোৱে মেইন ইম্পৰ্টেণ্ট হয়। ইণ্টিগ্ৰেশ্যন অফ যদি এক্স টু দি পাৱাৰ এন থাকে, ডি এক্স থাকে, সেইটো কৰিলে সদায় কি হয় জানেনে, এক্স টু দি পাৱাৰ এন প্লাছ ওৱান, ঠিক আছে, ডিভাইডেড বাই এন প্লাছ ওৱান। আৰু ইণ্টিগ্ৰেশ্যনত সদায় এটা কনষ্টেণ্ট এক্সট্ৰাকৈ আহে, মানে চি। এনেকৈ আমি যি বস্তু ইণ্টিগ্ৰেশ্যন নকৰোঁ, ইয়াতো মই চি লিখি দিছোঁ, কাৰণ কনষ্টেণ্ট এটা এক্সট্ৰাকৈ আহি যায়, ঠিক আছে। মানে এইটো ফৰ্মুলাই জাষ্ট মনত ৰাখা, এইটো ফৰ্মুলা মানে এনি টাইম মনৰ মুখতে থাকিব লাগিব, এক্স এন ডি এক্স ইকুৱেল টু এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ চি, ঠিক আছে। এতিয়া ধৰা এক্সাম্পল দিছোঁ, ইণ্টিগ্ৰেশ্যন অফ এক্স স্কুৱেৰ ডি এক্স উলিয়াব লাগে, তেতিয়া এক্স ইয়াত এন কিমান আছে, টু, মানে ইয়াত এন ইকুৱেল টু টু হয়, চ' ওপৰত কি আহে এন প্লাছ ওৱান, মানে এন প্লাছ ওৱান কিমান হয়, থ্ৰী, চ' ওপৰত আহিব থ্ৰী, তলত থ্ৰী প্লাছ চি, চিটো কনষ্টেণ্ট। এতিয়া মই যে তোমালোকক কৈছিলোঁ ডিফাৰেঞ্চিয়েশ্যন, ডিফাৰেঞ্চিয়েশ্যন আৰু ইণ্টিগ্ৰেশ্যন কি হয়, উল্টা হয় মানে এটা আনটোৰ, কেনেকৈ হয় চাবাচোন। এতিয়া মই এইটো বস্তু ইণ্টিগ্ৰেট কৰোঁতে এইটো পাইছোঁ, এতিয়া মই যদি এইটো ডিফাৰেঞ্চিয়েশ্যন কৰি চাওঁ, এইটো বস্তু ডিফাৰেঞ্চিয়েশ্যন কৰি চাওঁ, এক্স কিউব বাই থ্ৰী প্লাছ চি, ডিফাৰেঞ্চিয়েশ্যন কৰিলে এইটোতো জিৰ' আহিব কাৰণ কনষ্টেণ্ট হয়, চ' এইটো কৰিব লাগে, ওৱান বাই থ্ৰী আগত আহিব, ডিফাৰেঞ্চিয়েশ্যন অফ এক্স কিউব মানে ওৱান বাই থ্ৰী ইনটু থ্ৰী এক্স স্কুৱেৰ, থ্ৰী থ্ৰী কেঞ্চেল গ'ল মানে কি হ'ল, এক্স স্কুৱেৰ, মানে এইটো বস্তু পালোঁ। গতিকে এইটো আমি ডিফাৰেঞ্চিয়েশ্যন কৰিলে কি পাওঁ, এই ইণ্টিগ্ৰেশ্যনৰ ভিতৰত থকা টাৰ্মটো পাওঁ, মানে দুইটা এটা আনটোৰ উল্টা, মানে ধৰা এ আছে সেইটো ইণ্টিগ্ৰেশ্যন কৰিছোঁ, বি পাইছোঁ, আকৌ যদি বিটো আমি ডিফাৰেঞ্চিয়েশ্যন কৰোঁ তেতিয়া এ পাম, এইটো বস্তু মনত ৰাখিবা। এইটো এটা ইম্পৰ্টেণ্ট কনচেপ্ট, মানে এইটোৱে বেছিক বস্তু হয়, ডিফাৰেঞ্চিয়েশ্যন আৰু ইণ্টিগ্ৰেশ্যন উল্টা হয়। আকৌ কৈ দিছোঁ, মানে যদি এটা ফাংচন এ সেইটো তুমি ইণ্টিগ্ৰেট কৰিছা আৰু বি বি পাইছা, তেতিয়া যদি বিটো ডিফাৰেঞ্চিয়েশ্যন কৰা তেতিয়া এটো পাবা, মানে উল্টা হয়, বলা ইণ্টিগ্ৰেশ্যনৰ এইটো মেইন ফৰ্মুলা, এইটোৱে জানিব লাগিব। আৰু কিছুমান এক্সাম্পল দি আছোঁ, ধৰা ইণ্টিগ্ৰেশ্যন অফ এক্স টু দি পাৱাৰ ফাইভ ডি এক্স এইটো উলিয়াব লাগে। চ' কেনেকৈ উলিয়াবা, ফৰ্মুলাটো কি আছিলে, ইণ্টিগ্ৰেশ্যন অফ এক্স টু দি পাৱাৰ এন ডি এক্স যদি উলিয়াব লাগে, এক্স টু দি পাৱাৰ এন থাকিলে কি হয়, এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ চি, চ' ইয়াত এন কিমান আছে, ফাইভ, চ' এইটো কিমান হ'ব, এক্স টু দি পাৱাৰ ছিক্স ডিভাইডেড বাই ছিক্স প্লাছ চি, সেইটো জাষ্ট কৰি দিলেই হ'ল। যদি প্লাছ থাকে ডিফাৰেঞ্চিয়েশ্যনত, যেনেকৈ প্লাছৰ ভিতৰত সোমাই নিব পাৰি ইয়াতো, মানে ধৰা মই তোমাক এক্সাম্পল এটা দি আছোঁ, ফাইভ এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ছিক্স এক্স কিউব, এইটো আছে। চ' কেনেকৈ কৰিব, ফাৰ্ষ্ট ফাইভটো আগত আহিব ইণ্টিগ্ৰেশ্যন এক্স টু দি পাৱাৰ ফ'ৰ ডি এক্স প্লাছ, ঠিক তেনেকৈ ছিক্সটো আগত আহিব ইণ্টিগ্ৰেশ্যন এক্স কিউব ডি এক্স, সেনেকৈ সেনেকৈ লিখি দিব পাৰা। তাৰপিছত এইটো কৰি দিলে হ'ল এক্সট্ৰাকৈ, এইটো কৰি দিলে হ'ল, ছিক্স ইনটু হৈ থাকিব, ফাইভ ইনটু হৈ থাকিব, তেনেকৈ কৰি দিলে হ'ল। চ' এইটো আমি যদি কৰি দিওঁ কি হ'ব, ফাইভ ইনটু এক্স টু দি পাৱাৰ ফাইভ ডিভাইডেড বাই ফাইভ আহিব প্লাছ চি প্লাছ ছিক্স ইনটু এক্স টু দি পাৱাৰ ফ'ৰ ডিভাইডেড বাই ফ'ৰ প্লাছ চি,
ঠিক আছে, এতিয়া এইটো 5 আৰু 5 কেনসেল কৰিব পাৰি, 6 4 তেনেকে কাটি পেলে যোনটো আহিব আনসার লিখি দিলে হল। কনস্ট্যান্ট ইয়াত C1 লিখিবা, ইয়াত C2 লিখিবা, কারণ দুটা বেলেগ বেলেগ কনস্ট্যান্ট। ঠিক আছে, এনেকে কৰিব লাগে। এটো আমি ইবিলাক যে ইন্টিগ্রাল শিকি আছো, ইয়া যে ফর্মুলা উলিয়াই আছো, হেয়া কি হয় জানানে, ইনডিফিনিট, ইনডিফিনিট হয়। ইনডিফিনিট ইন্টিগ্রালত সদায় কনস্ট্যান্ট এটা থাকে। এটা ডিফিনিট ইন্টিগ্রাল কি হয় এটো জানিব লাগিব। ডিফিনিট ইন্টিগ্রেশন কি হয় সাবা, মাক কৈছো ইন্টিগ্রেশন দুটা টাইপৰ থাকে, এটা হল ডিফিনিট, এটা হল ইনডিফিনিট। এটা ইনডিফিনিট বিলাক কি হয় জানেনে, আমি তো এনেকে লিখিলো এক্স টু দি পাৱাৰ 5 ডিএক্স, এটো উলিয়াই যাও, এটো কিবা এটা ওলাব, কিমান, এক্স টু দি পাৱাৰ 6 ডিভাইডেড বাই 6 প্লাস সি, এটো আহিব। কিন্তু যদি ডেফিনেট ইন্টিগ্রাল থাকে, ইয়াত এটা লিমিট থাকে, মানে এটো পাই এটো এটা লিমিট থাকে, ধরা ইয়াত 4 আছে, ইয়াত 6 আছে, এক্স টু দি পাৱাৰ 5 ডিএক্স, এই যে লিমিটটো আহি যায় তেতিয়া কোৱা হয় ডেফিনেট, আৰু এনে ইনডিফিনিট। এটা লিমিট থাকিলে কেনেকে উলিয়াই জানানে, জাস্ট তুমি এক্স টু দি পাৱাৰ 5 ডিএক্স কইলে কিমান হয়, এটো আহে এক্স টু দি পাৱাৰ 6 প্লাস 6, এক্স সরি এক্স টু দি পাৱাৰ 6 ডিভাইডেড বাই 6 আহে, এটো এটো ডিফারেন্স কি সরি ইন্টিগ্রেশন কইলে এটো আহে। সো এটো এনেকে লিখি লওয়া, ডিফিনিট ইন্টিগ্রালত কনস্ট্যান্টটো লিখিব দরকার নাই, বুঝছ, যদি লিমিট থাকে কনস্ট্যান্টটো লিখিব না লাগে, জাস্ট এটো লিখিলে হল এক্স টু দি পাৱাৰ 6 ডিভাইডেড বাই 6 আহে, এটো ভিতরটো ইন্টিগ্রেশন কইলে। সো আর ইয়াত কি আছে, 4 আর 6 আছে, এটো এনেকে লিখিবা 4 আর 6, ঠিক আছে। আকো কৈছো ভিতরত কি আছে, এক্স টু দি পাৱাৰ 5 ডিএক্স, সো এক্স টু দি পাৱাৰ 5 ডিএক্স ইন্টিগ্রেশন কইলে কি আহিব, এক্স টু দি পাৱাৰ 5 তো যদি ইন্টিগ্রেশন কৰা, এক্স টু দি পাৱাৰ এন প্লাস 1 মানে 5 প্লাস 1 ডিভাইডেড বাই 5 প্লাস 1 ফৰ্মুলা মতে, সো এক্স টু দি পাৱাৰ 6 ডিভাইডেড বাই 6, সি টু লিখিব নালাগে ইয়াত, দোকানে এটো লিখিলো। এতিয়া এবাৰ এক্সৰ জেগাত এটো ওপৰ বস্তুটো পুট কৰিবা, ওপৰ ভেলুটো, ওপৰত কি আছে 6, সো ফাৰ্ষ্টতে এক্সৰ জেগাত 6 পুট কৰিবা, 6 টু দি পাৱাৰ 6 6, তাৰপিছত মাইনাস, তাৰপিছত মাইনাস লিখিব লাগিব, তাৰপিছত এক্সৰ জেগাত তলৰ ভেলুটো পুট কৰিব লাগে, 4 টু দি পাৱাৰ 6 6, এইটো হৈ যাব এনসারটো। তেনেকৈ কৰে ডিফিনিট ইন্টিগ্রাল, আৰু এটা দুটা এক্সাম্পল কৰি দিছো, তেতিয়া ভালকৈ মনত থাকিব। চাবা ধৰা ইন্টিগ্রেশন এক্স ডিএক্স আছে, 1 টু 2 আছে, সো ফার্স্ট কি কৰিবা, সদায় ফার্স্ট এক্সটাকে উলিয়াই লবা, ইন্টিগ্রেশন এক্স ডিএক্স কিমান হয় কৰিলে, এক্স টু দি পাৱাৰ এন প্লাস 1 ডিভাইডেড বাই এন প্লাস 1 প্লাস সি, সো এক্স টু দি পাৱাৰ এন, এন কিমান আছে, ইয়াত 1 আছে, সো এক্স টু দি পাৱাৰ 2 হ'ব, আৰু তলত 2 আহিব প্লাস সি। এতিয়া ইয়াত মই কি কৈছিলোঁ, ডেফিনিট যদি ইন্টিগ্রেল হয় কনস্ট্যান্টটো লিখিব নালাগে, মনত ৰাখিবা। সো ইয়াত জাস্ট এনেকৈ লিখা, 1 পৰা 2 লৈ আছে, সো এটো ভেলু লিখিবা এক্স স্কুৱাৰ বাই 2, এটো এটো ইন্টিগ্রেশন কৰিলে এক্স স্কুৱাৰ বাই 2 পাবলা, তাৰপিছত লিমিট ক'ৰ পৰা গৈছে, 1 পৰা 2 লৈ, মানে 1 পৰা 2 লৈ হৈ গ'ল। এতিয়া ওপৰত থকা ভেলুটো কি আছে, 2, সো ফার্স্ট এক্স জায়গাত এবার 2 পুট কইবা, 2 স্কয়ার বাই 2, তাইছত মাইনাস মাইনাস লিখিবা, তাইছত এক্স জায়গাত 1 পুট কইবা, তলৰ ভ্যালুটো 1 স্কয়ার বাই 2, সো এটো যদি মই কৰো কিমান হ'ব, তেতিয়া 4 বাই 2 মাইনাস হাফ, মানে কিমান হ'ব, 2 বাই 3 বাই 2, এটো মনত ৰাখিবা। মানে যদি ডেফিনিট ইন্টিগ্রাল থাকে সদায় মনত ৰাখিবা, জাস্ট এক্সট্ৰাকে সেইটো ইন্টিগ্রেশন কৰি উলিয়াই ল'বা কিমান আহে, সেইটো বস্তু ইয়াত পুট কৰিবা, তাৰপিছত এনেকৈ 1/2 মানে লিমিট 1/2, চ' এবাৰ ওপৰৰ ভেলুটো লিখিবা ইয়াত এক্সৰ জেগাত, এবাৰ তলৰ ভেলুটো লিখিবা, ঠিক আছে। এতিয়া মই তোমালোকক কিছুমান ঘৰত কৰিবৰ কাৰণে এক্সাম্পল কিছুমান দিম, নিজে কৰিবা, ট্ৰাই কৰিবা। এতিয়া তোমালোকে ঘৰত নিজে এইকেইটা কুৱেশ্যন ট্ৰাই কৰিবা, ইজি কুৱেশ্যন হয়, মই যেনেকৈ কৰিব দিছোঁ, যেনেকৈ মানে কৰাই দিছোঁ অলৰেডি, তেনেকৈ ট্ৰাই কৰিলে হ'ল গোটেইকেইটা। এবাৰ স্ক্ৰীনশ্বট লৈ লোৱা বা পজ কৰি লোৱা, লিখি লোৱা, তাৰপিছত ঘৰত নিজে এবাৰ ট্ৰাই কৰি মোক দেখাবা, কৰি গোটেইকেইটা কুৱেশ্যন, যোনটো নোৱাৰা তেতিয়া মই কৰাই দিব পাৰিম, ঠিক আছে। এতিয়া তোমালোকক এটা ফৰ্মুলা থাকি গৈছিলে আৰু ইণ্টিগ্ৰেশ্যনৰ, এইটো মনত ৰাখিবা, ইণ্টিগ্ৰেশ্যন যদি 1/x ডিএক্স হয়, সেইটো সদায় কি হয় জানানে, লগ বেছ ই এক্স, মানে ইয়াত ইণ্টিগ্ৰেশ্যনৰ ডিফাৰেঞ্চিয়েশ্যনত আমি লগ এক্স বুলিয়েই লিখোঁ সেইটো বস্তু। ইন্টিগ্রেশনৰ ডিফাৰেঞ্চিয়েশ্যনত যদি তোমালোকে লগ এক্স লিখা, তাৰ বেছটো সদায় ইয়ে থাকে, মানে ই, ই মানে এক্সপনেনশিয়েলটো, ঠিক আছে।
বলা মানে এটো এটো কিও আমি এটো লিখিছো সাবাসন মানে 1 বাই x dx টো log x হয় মই যদি নরমাল ফর্মুলা মতে যাও নরমাল ফর্মুলা কি আছে ইন্টিগ্রেশন x n dx ইকুয়াল টু x টু দি পাওয়ার n প্লাস 1 ডিভাইডেড বাই n প্লাস 1 প্লাস c এটি এটি এটো কিমান হয় x টু দি পাওয়ার মাইনাস 1 হয় dx দেফর ইয়াত n কিমান হয় মাইনাস 1 হয় সো ইয়া ফর্মুলা টো কি হয় x টু দি পাওয়ার মাইনাস 1 প্লাস 1 মানে n প্লাস 1 আর তলত মাইনাস 1 প্লাস 1 সো তলত কি আহি যাব 0 আহি যাব যদি কোনো বস্তু যদি তলত 0 আহে এটো মানে ইনডিফিনিট হয় হ্যাঁ না মানে ইনফিনিটি লাগে যায় সো এটো ভ্যালু না থাকিব মানে এটো কারণে ইয়াত কি হয় ইয়াত মানে লগ x হয় মানে 1 বাই x dx হলে লগ x তোমালোকৰ মনত আছে নে নাই না জানো মনত পেলাই লোৱা ডিফাৰেন্সিয়েশনৰ ফৰ্মুলা ডিফাৰেন্সিয়েশন অফ লগ x কৰিলে কি আছিলে ডি ডি x অফ যদি লগ x আছিলে এটো কি আছিলে 1 বাই x আছিলে হয় নহয় মানে এইটো ডিফাৰেন্সিয়েশ্যন কৰিলে 1 বাই এক্স আহে অলৰেডি তোমালোকে ফৰ্মুলাত পাই আহিছা গতিকে এইটো ইণ্টিগ্ৰেশ্যন কৰিলে এইটো আহিব দুইটা যিহেতু উল্টা হয় হয় নহয় গতিকে এইটো বস্তু মনত ৰাখিবা ঠিক আছে এতিয়া তোমালোকে নেক্সট নিজে ঘৰত এটা কৰি দেখাবা মোক ফাইভ বাই এক্স ডি এক্স এইটো নিজে কৰিবা ঠিক আছে এইটো বস্তু কৰি পেলাই মোক দেখাবা তো তোমালোকৰ ইণ্টিগ্ৰেশ্যনৰ ফৰ্মুলাবিলাক ধুনীয়াকৈ শেষ হৈ গৈছে নিজে ট্ৰাই কৰিবা এতিয়া কোনবিলাক কুয়েশ্যনত এইবোৰ ইউজ হয় নেক্সট মই সেইটো দেখাই আছোঁ চাবা ফৰ্মুলাবোৰলৈ আগবঢ়াৰ আগতে তোমালোকে আৰু দুটা বেচিক ফৰ্মুলা জানি ল'ব লাগিব ইণ্টিগ্ৰেশ্যনৰ চ' ফাৰ্ষ্ট ফৰ্মুলাটো হ'ল ইণ্টিগ্ৰেশ্যনত যদি অকল ডি এক্স থাকে মানে অকল ডি এক্স একো নাই সেইটো সদায় কি হয় জানে এক্স প্লাছ চি সেইটো মনত ৰাখিবা যদি ডি এক্সৰ লগত একো নাই সেইটো হ'ব এক্স প্লাছ চি হয় মানে কেনেকৈ হয় চোৱাচোন মই তোমালোকক কৈ আছোঁ মানে ইণ্টিগ্ৰেশ্যন অফ অকল ডি এক্স মানে কি হয় ওৱান ইনটু ডি এক্স হয় এতিয়া ওৱান মানে কি আমি এক্স টু দি পাৱাৰ জিৰ' বুলি লিখিব পাৰোঁ চ' জিৰ' হ'লে যেতিয়া ইয়াত কি হ'ব এক্স টু দি পাৱাৰ জিৰ' প্লাছ ওৱান তলত জিৰ' প্লাছ ওৱান প্লাছ চি ফৰ্মুলা মতে চ' এক্স টু দি পাৱাৰ জিৰ' প্লাছ ওৱান মানে এক্স টু দি পাৱাৰ ওৱান তলত ওৱান প্লাছ চি চ' এইটো কিমান হ'ব যেতিয়া এক্স প্লাছ চি চ' ইণ্টিগ্ৰেশ্যন অফ এক্স ডি এক্স মানে অকল ডি এক্স থাকিলে সেইটো কি হ'ব এক্স প্লাছ চি মনত ৰাখিবা ঠিক আছে নেক্সট আৰু এটা বস্তু জানা ধৰা তোমালোকক ইণ্টিগ্ৰেশ্যন উলিয়াব দিলে এনেকুৱা কুৱেশ্যনৰ না কছ থ্ৰী এক্স ডি এক্স এতিয়া তোমালোকে অলপ আগতে ফৰ্মুলাটোত চাইছা চাগে ইণ্টিগ্ৰেশ্যন অফ কছ এক্স কৰিলে কিমান আহে সদায় চাইন এক্স আহে মানে পাইছা চাগে চ' এতিয়া যদি মই এইটো কৰোঁ মানে প্লাছ চি থাকিব চ' যদি মই কছ থ্ৰী এক্স কৰোঁ সদায় থ্ৰী এক্স আছে আমি কছ এক্সৰ কাৰণেহে জানো চ' এইটো কেনেকৈ লিখিব পাৰে জানানে চাইন থ্ৰী এক্স লিখিবা মানে কছ যদি থ্ৰী এক্সটো তোমালোকে ইণ্টিগ্ৰেট কৰা কি আহে চাইন থ্ৰী এক্স কছৰ কাৰণে চাইন আহে আৰু যিহেতু ইয়াত এক্সৰ লগত থ্ৰী ইনটু হৈ আছে ডিভাইড কৰি দিব লাগিব ইয়াত থ্ৰী এনেকৈ গম পালা মানে এনেই আমি ফৰ্মুলাটো কিহৰ কাৰণে জানো কছ এক্সৰ কাৰণে জানো কি হয় চাইন এক্স হয়নে শ্বৰ্টত লিখিছোঁ মানে কছ এক্স ইণ্টিগ্ৰেট কৰিলে চাইন এক্স আহে বাট ইয়াত কছ থ্ৰী এক্স আছে চ' থ্ৰীটো যিহেতু ইনটু হৈ আছে ডেফৰ আমি এনচাৰ থ্ৰীটো ডিভাইড কৰি দিব লাগিব সেইটো মনত ৰাখিবা আৰু দুটামান এক্সাম্পল কৰালে ক্লিয়াৰ হ'ব ধৰা এনেকুৱা আছে ইণ্টিগ্ৰেশ্যন অফ ই টু দি পাৱাৰ ফাইভ এক্স ডি এক্স এনেকৈ আছে এতিয়া তোমালোকে ইণ্টিগ্ৰেশ্যন অফ ই টু দি পাৱাৰ এক্স ডি এক্সটোহে জানা কি হয় ই টু দি পাৱাৰ এক্সহে থাকে প্লাছ চি হয় ফৰ্মুলা মতে এতিয়া ইয়াত ই টু দি পাৱাৰ ফাইভ এক্স আছে আমি কি লিখিব পাৰোঁ ই টু দি পাৱাৰ ফাইভ এক্স সেইটো হৈ যাব ডিভাইডেড বাই ফাইভ কাৰণ ইয়াত ফাইভ যিহেতু ইনটু হৈ আছে সেইটো কাৰণে প্লাছ চি সেইটো হ'ল বলা এতিয়া ধৰা ইণ্টিগ্ৰেশ্যন চাইন এক্স ডি এক্স যদি কি হয় মাইনাছ কছ এক্স হয় ফৰ্মুলাত আছে এতিয়া ধৰা তোমালোকক দিলে এনেকুৱা ইণ্টিগ্ৰেশ্যন চাইন টু এক্স ডি এক্স সেইটো কৰিব লাগে চ' তোমালোকে কেনেকৈ লিখিব পাৰা চাইন এক্সৰ কাৰণে কি হয় মাইনাছ কছ এক্স চ' ইয়াত লিখি দিয়া মাইনাছ কছ টু এক্স এইটো ইণ্টিগ্ৰেট কৰিলে এইটো আহিব বাট ইয়াত এক্সৰ লগত টু ইনটু হৈ আছে চ' ডিভাইডেড বাই টু প্লাছ চি সেইটো হ'ল সেইটো বস্তু মনত ৰাখিবা ঠিক আছে গতিকে ইণ্টিগ্ৰেশ্যনৰ যিমানকেইটা ৰুল শিকালোঁ এইকেইটাই তোমালোকৰ ইলেভেনত ইউজ হ'ব তাৰ বাহিৰে বেলেগ একো নাহে এতিয়া তোমালোকৰ মোশ্যন ইন ষ্ট্ৰেট লাইন চেপ্টাৰটোত কেনেকৈ ইণ্টিগ্ৰেশ্যন ইউজ হয় সেইটো মই দেখাই আছোঁ চোৱা ফাৰ্ষ্ট তোমালোকে জানা মই ডিফাৰেন্সিয়েশ্যন আৰু ইণ্টিগ্ৰেশ্যন দুটা একেলগতে আকৌ শিকাই দিওঁ যাতে মনত আহি যায় ফাৰ্ষ্ট ধৰা ভেলোচিটিৰ কাৰণে ভেলোচিটি এণ্ড ডিছপ্লেচমেণ্ট ভি ইকুৱেল টু কি আছিলে ভি ইকুৱেল টু আছিলে ডি এছ বাই ডি টি মানে ইনষ্টেণ্টেনিয়াছ ভেলোচিটি ইকুৱেল টু ডিছপ্লেচমেণ্টক ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগে
যদি তোমালোকৰ এস উলিয়াব দিয়া তেতিয়া কি হ'ব ডিসপ্লেসমেন্ট উলিয়াব দিয়া তেতিয়া ইন্টিগ্রেশন অফ ভি ডি টি এটো মন ৰাখিবা যদি ভি টু উলিয়াব লাগে ডি এস বাই ডি টি মানে যদি ভেলোসিটি উলিয়াব লাগে ডিসপ্লেসমেন্ট ডিভাইডেড বাই টাইম এটো ডিফারেন্সিয়েশন কৰিব লাগে কিন্তু যদি ডিসপ্লেসমেন্ট উলিয়াব দিয়া ভেলোসিটিৰ পৰা তেতিয়া ইন্টিগ্রেশন মানে উল্টা ঠিক আছে নেক্সট ভেলোসিটি এণ্ড এক্সিলারেশন মানে ভি আর এ যদি তোমালোকক এক্সিলারেশন উলিয়াব দিয়া কি কৰিছিলা তোমালোকে ডি ভি বাই ডি টি মানে ভেলোসিটিটো ডিফারেন্সিয়েট কৰিছিলা যদি ভেলোসিটি উলিয়াব দিয়া এক্সিলারেশন হ'ব তেতিয়া ইন্টিগ্রেশন কৰিব লাগিব এই দুটাই মেইন পইণ্ট এই দুটা জানিলে সব কৰিব পাৰিবা এটা মই কেইটামান এক্সাম্পল কৰাই দিছোঁ ধৰা তোমালোকক কুৱেশ্যন দিয়া আছে ভেলোসিটি দিয়া আছে টি স্কুৱেৰ প্লাছ টি তোমালোকক উলিয়াব দিছে ডিসপ্লেসমেন্ট কিমান সো কি কৰিবা ডিসপ্লেসমেন্টৰ কাৰণে ইন্টিগ্রেট কৰিবা ভি ডি টি সো ইন্টিগ্রেট কি কৰিব লাগিব টি স্কুৱেৰ প্লাছ টি ডি টি সো এইটো ইন্টিগ্রেট কৰিলে ফাৰ্ষ্ট টি স্কুৱেৰ কৰা প্লাছ এক্স থাকে আকৌ টি সো টি স্কুৱেৰ ইন্টিগ্রেট কৰিলে কি আহিব মই ডাইৰেক্ট কৰিছোঁ তোমালোকে ফৰ্মুলা এপ্লাই কৰি কৰি থাকা পিছত তোমালোকে মনে চিনা ডাইৰেক্ট কৰি ল'ব পাৰিবা টি কিউব বাই থ্ৰী প্লাছ এইটো কৰিলে টি স্কুৱেৰ বাই টু প্লাছ চি তোমালোকে ইয়াত এটা এক্সট্ৰা চি ওৱান আহিব কনষ্টেণ্ট ইয়াত চি টু আহিব চ' দুইটা একেলগে চি বুলি লিখি দিব পাৰে একো নহয় ঠিক আছে মানে দুইটা আল্টিমেটলি কনষ্টেণ্টে হ'ব চ' এক্সট্ৰা এটা কনষ্টেণ্ট লিখি দিছোঁ সেইটো আৰু কিছুমানে আৰু দুটা তিনিটা এক্সাম্পল দি আছোঁ তেতিয়া ভালকৈ ক্লিয়াৰ হ'ব ধৰা তোমালোকক এক্সিলেশ্যন দিয়া আছে টি প্লাছ টু তোমালোকক উলিয়াব লাগে ভেলোচিটি চ' কি কৰিবা ভেলোচিটিৰ কাৰণে এক্সিলেশ্যনটো ইণ্টিগ্ৰেট কৰিব লাগে চ' ইণ্টিগ্ৰেশ্যন টি প্লাছ টু ডি টি চ' এইটো যদি কৰা তেতিয়া ইণ্টিগ্ৰেশ্যন টি ডি টি প্লাছ ইণ্টিগ্ৰেশ্যন টু ডি টি এতিয়া এইটো ইণ্টিগ্ৰেশ্যন কৰিলে কি আহিব টি স্কুৱেৰ বাই টু আহিব মানে ফৰ্মুলা মতে প্লাছ এইটো টু ইনটু ইণ্টিগ্ৰেশ্যন ডি টি এইটো টি স্কুৱেৰ বাই টু প্লাছ এইটো টু আৰু এইটো ইণ্টিগ্ৰেশ্যন কৰিলে যদি একো নাথাকে সেইটো অকল টি আহে মানে টি প্লাছ চি সেইটো হ'ল ঠিক আছে এতিয়া তোমালোকক মই দুটামান কুৱেশ্যন নিজে কৰিবৰ কাৰণে দি আছোঁ এটা আছে এক্সিলেশ্যন ইকুৱেল টু থ্ৰী টি স্কুৱেৰ প্লাছ টি কিউব প্লাছ ছিক্স তোমালোকে উলিয়াব লাগে ভেলোচিটি কিমান হয় এটা আছে ভেলোচিটি দিয়া আছে থ্ৰী টি কিউব প্লাছ টি স্কুৱেৰ প্লাছ নাইন টি প্লাছ ছিক্স তোমালোকে উলিয়াব লাগে ডিছপ্লেচমেণ্ট কিমান হয় এই দুইটা কুৱেশ্যন কৰিবা আৰু মোক পঠাই দিবা যদি নোৱাৰা মই তেতিয়া কৰাই দিম আকৌ দুইটা কুৱেশ্যন লিখি লোৱা তাৰপিছত কৰিবা নিজে ঠিক আছে এতিয়া তোমালোকক আৰু এটা কুৱেশ্যন কৰাই দিছোঁ চোৱা মানে ধৰা তোমালোকৰ এনেকৈ দিয়া আছে ভেলোচিটি ইকুৱেল টু টি প্লাছ ছিক্স কুৱেশ্যনত দিছে ফাইণ্ড দ্য ডিছপ্লেচমেণ্ট এট টি ইকুৱেল টু ওৱান ছেকেণ্ড টি ইকুৱেল টু ওৱান ছেকেণ্ডত কিমান ডিছপ্লেচমেণ্ট হয় সেইটো উলিয়াব লাগে চ' ভি ইকুৱেল টু দিয়া আছে টি প্লাছ ছিক্স চ' ডিছপ্লেচমেণ্ট উলিয়াব লাগে কি হ'ব ইণ্টিগ্ৰেশ্যন কৰিব লাগিব চ' ইণ্টিগ্ৰেশ্যন যদি কৰা টি প্লাছ ছিক্স ডি টি চ' এইটো যদি কৰা তেতিয়া টি ডি টি প্লাছ ছিক্স ডি টি চ' এইটো কৰিলে টি স্কুৱেৰ বাই টু প্লাছ এইটো কৰিলে ছিক্স টি আহিব ঠিক আছে চিটো নিলিখিলেও হ'ল যদি তোমালোকে এনেকৈ টি ইকুৱেল টু ওৱান ছেকেণ্ড বা কিবা তেনেকুৱা ওৱান ছেকেণ্ড টু ছেকেণ্ড তেনেকৈ দিয়ে তেতিয়া চিটো নিলিখিলেও হ'ল ঠিক আছে চিটো জাষ্ট ফৰ্মুলা লিখোঁতে এপ্লাই কৰিব লাগে মানে চিটো জাষ্ট নৰ্মেল যদি এইটো দিয়ে আৰু ফাইণ্ড দ্য ডিছপ্লেচমেণ্ট বুলি লিখে তেতিয়া চিটো লিখিবা বা নিলিখিলেও হ'ল কিন্তু লিখাটো নিয়ম হয় কিন্তু যদি টি ইকুৱেল টু ওৱান ছেকেণ্ড বা টাইমটো ধৰা দি দিলে তেতিয়া চিটো নিলিখিলেও হ'ল গম পালা এতিয়া এছ কিমান হ'ব টি স্কুৱেৰ বাই টু প্লাছ ছিক্স টি এতিয়া টাইম টি জেগাত ওৱান পুট কৰা তেতিয়া কি হ'ব এছ ইকুৱেল টু ওৱান স্কুৱেৰ বাই টু প্লাছ ছিক্স ইনটু ওৱান নে হাফ প্লাছ ছিক্স এইটো কৰিলে থাৰ্টিন বাই টু আহিব সেনেকৈ কৰিব লাগে বুজি পাইছা এতিয়া তোমালোকক আগতে নীটত অহা এটা কুৱেশ্যন কৰাই দিছোঁ তেতিয়া গম পাবা কি কিমান ইজি মানে টপিকটো হয় তেতিয়া গম পাবা এইটোত কি দিয়া আছে চোৱা ষ্টাৰ্টিং ফ্ৰম ৰেষ্ট এক্সিলাৰেশ্যন অফ এ পাৰ্টিকল ইজ এ ইকুৱেল টু টু টি মাইনাছ ওৱান দ্য ভেলোচিটি অফ দ্য পাৰ্টিকল এট টি ইকুৱেল টু ফাইভ ছেকেণ্ড
সো এটা তোমালোকে উলিয়াব লাগে ভেলোসিটি স্টার্টিং ফ্রম রেস্ট মানে ইনিশিয়াল ভেলোসিটি কিমান জিরো ইনিশিয়ালি ভেলোসিটি জিরো মানে যদি টাইম তো জিরো আসলে মানে ইনিশিয়াল তেতিয়া ভেলোসিটি কিমান হয় জিরো হয় এটু দিয়া আছে এটু কিন্তু ইম্পর্টেন্ট পয়েন্ট হয় স্টার্টিং ফ্রম রেস্ট তো তাৰপিছত এক্সিলেশ্যন আছে টু টি মাইনাস ওৱান এইটো আছে তোমালোকে উলিয়াব লাগে ভেলোচিটি চ' ভেলোচিটি কেনেকৈ উলিয়াবা এক্সিলেশ্যনটো ইণ্টিগ্ৰেট কৰিবা ফৰ্মুলাটো মই কৈছোঁ অলপ আগতে এতিয়া এক্সিলেশ্যন কিমান আছে এইটো মই ব্ৰেক কৰি দিওঁ মানে টু টি মাইনাছ টু এইটো তোমালোকে ভেলোচিটি উলিয়াবা চ' ভেলোচিটি কেনেকৈ উলিয়াম ইণ্টিগ্ৰেশ্যন অফ এ ডি টি ঠিক আছে মানে এ কিমান আছে টু টি মাইনাছ টু চ' ভেলোচিটি হ'ব ইণ্টিগ্ৰেশ্যন এ ডি টি চ' এইটো যদি কৰোঁ কিমান হ'ব টু টি মাইনাছ টু ডি টি এইটো টু টি ডি টি মাইনাছ ইণ্টিগ্ৰেশ্যন টু ডি টি ব্ৰেক কৰি লৈছোঁ তাৰপিছত কনচেণ্টটো আগত আহি যাব টু ইণ্টিগ্ৰেশ্যন টি ডি টি মাইনাছ টু ডি টি এতিয়া এইটো যদি কৰোঁ ইণ্টিগ্ৰেশ্যন কৰিলে এইটো কিমান হ'ব টি স্কুৱেৰ বাই টু আহিব ফৰ্মুলাক এপ্লাই কৰি মাইনাছ টু আৰু অকল ডি টি আছে মানে কি হ'ব ইনটু টি হ'ব টু আৰু টু কেঞ্চেল যাব মানে কিমান থাকিব টি স্কুৱেৰ মাইনাছ টু টি এতিয়া প্লাছ চিও লিখিব লাগিব কাৰণ কনষ্টেণ্ট এটাও আহে ন প্লাছ চি চ' প্লাছ চি চ' তোমালোকে ভেলোচিটি কিমান আহিল টি স্কুৱেৰ মাইনাছ টু টি প্লাছ চি এতিয়া তোমালোকক এটা মই যে কৈছিলোঁ ইম্পৰ্টেণ্ট পইণ্ট হয় সেইটো ইনিচিয়েলি ভেলোচিটি জিৰ' মানে ৱেন টি ইকুৱেল টু জিৰ' ভেলোচিটি কি হয় জিৰ' হয় এফৰ ইয়াত যদি টি ইকুৱেল টু জিৰ' পুট কৰা পুটিং টি ইকুৱেল টু জিৰ' ইন ওৱান ভেলোচিটি কি হয় জিৰ' হয় মানে ভেলোচিটিও জিৰ' হ'ব ইকুৱেল টু টিও জিৰ' প্লাছ চি চ' এইটো যদি কৰা জিৰ' ইকুৱেল টু জিৰ' প্লাছ চি মানে চি কিমান হ'ব জিৰ' হ'ব মানে কনষ্টেণ্টটো আমি জিৰ' পালোঁ ডেফৰ ভেলোচিটি কিমান পালা ভেলোচিটি ইকুৱেল টু টি স্কুৱেৰ মাইনাছ টু টি এইটো পালা ঠিক আছে এতিয়া গম পালা কনষ্টেণ্টটো কেনেকৈ জিৰ' ওলালগৈ ইয়াত মানে ইনিচিয়েলি দিয়াই আছে এইটো এতিয়া আমাক কি উলিয়াব লাগে ভেলোচিটি এট অফ দ্য পাৰ্টিকেল এট টি ইকুৱেল টু ফাইভ চ' ইয়াত টি ইকুৱেল টু ফাইভ পুট কৰি দিয়া টি ইকুৱেল টু ফাইভ হ'লে কিমান আহিব টি ইকুৱেল টু যদি ফাইভ ইয়াত পুট কৰা টি স্কুৱেৰ মানে ফাইভ স্কুৱেৰ মাইনাছ টু ইনটু ফাইভ সেইটো কৰিব কিমান হ'ব তেতিয়া টুৱেণ্টি ফাইভ মাইনাছ টেন ফিফটিন আহিব অপশ্যনত আছেনে ফিফটিন সেইটো ফাৰ্ষ্ট অপশ্যনটোৱে ফিফটিন এনেকৈ কৰিব লাগে একো টান নহয় একদম মানে ইজি টপিক হয় এইটো ঠিক আছে আৰু যদি তোমালোকে এনেকুৱা কুৱেশ্যন আৰু মোক পোৱা মোক পঠাই দিলে হ'ল মই তোমালোকক কৰি দিম আৰু